এই দুটা স্প্রাইট খাইছে এ স্প্রাইট ফাঁসি গল বিচারি স্পীড ব্রেকার তো জানি আর আমার NS15 নয় স্পীড ব্রেকার ন্যাশনাল হাইওয়ে ম্যান হ্যালো এভরিওয়ান গুড মর্নিং নতুন একটা ভিডিও লো সকলকে পুনরবার স্বাগতম জানাইছো আর আজি ভিডিওটো স্টার্ট কৰিছো মঙ্গলদৈ পৰা মানে মঙ্গলদৈ অহা নাছিলো মঙ্গলদৈ ফালে গৈ আছো মানে ইমান বেয়া রাস্তা ইমান বেয়া রাস্তা ৰাতিপুৱা 6:30 বজাত আহিলো মঙ্গলদৈ পাওঁতে 3 ঘণ্টা লাগিছে রাস্তাৰ কাৰণে তাই মানে আধা ঘণ্টাতে খালো বাৰু হোটেলতে আৰু আজি অকণমান মানে হঠাৎ গুৱাহাটী আহিব লগা হ'ল আৰু হঠাৎ গুৱাহাটী আহিব লগা মেইন কাৰণটো হৈছে আইতাৰ বেমাৰ আৰু আমি আহিছোঁ এতিয়া দেখাবৰ কাৰণে দিছপুৰ হস্পিটেল আৰু ইয়াৰ পৰা বহুত 27 কিলোমিটাৰমান আছে বাইহাটা চাৰিআলি সেই আৰু আজি ভিডিঅ'টো জাষ্ট এনি ডেইলি ব্লগ হিচাপে আৰম্ভ কৰোঁ আৰু আজি ঘৰ আহিব পাৰিম নে নাই সন্দেহ আছে যদিহে টেষ্ট কিবা বেছিকৈ দিয়ে কৰিবলৈ তেতিয়াহ'লে চাগে অহাকালি অহা হ'ব মানে গোটেইখিনি একচুৱেলি হৈছে কি বা কি সেইখিনি মানে আমি গৈহে গম পাম য়েছ গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে এইটো চাওক স্প্ৰাইট খাইছে এ স্প্ৰাইট ফাঁচি গ'ল বিচাৰি ইমানেই বতৰটো বেয়া এইডালক কোনো আমি পাহাৰ মাছ পাইছো আমুক পাইছো ইয়াত কথা কথা কি কথা কম নাই বতৰ বেয়া মানে অলপ দূৰ মানে এইফালে যদি যাওঁ গুৱাহাটী মাজৰ ফালে যাম পাম সেইকাৰণে ভাবিছো এপাক ঘূৰি যাম খানা পাৰ হ'ব মানে বহুত টাইম লাগিব এপইণ্টমেণ্ট লোৱা আছে অলপ সোনকালে সোনকালে গুৱাহাটীৰ ভিতৰত সোমাওঁ আৰু এতিয়া আমি আহি পালোঁ মানে শৰাইঘাট ব্ৰিজ অসমৰ প্ৰথমখন ব্ৰিজ ব্ৰহ্মপুত্ৰৰ ওপৰত আৰু ইমানেই লেতেৰা বতৰ খালি পানী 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 চবফালে পানী পানীয়ে মানে চবফালে আৰু এই অৱস্থা ব্ৰহ্মপুত্ৰৰ আকাশ ধৰিব নোৱাৰি ক'ত শেষ হৈছে আকাশখনো মানে ইমানে জাম হৈছে ইমান জাম হৈছে আৰু স্পীড ব্ৰেকাৰটো জানি আৰু আমাৰ NS15 নহয় স্পীড ব্ৰেকাৰ নেশ্যনেল হাইৱে মানে দেখাবলে আৰু দুঘণ্টামান মানে লাগিব দেখাবৰ কাৰণে মানে বহুত মানুহ বহি আছে তেমনি মানে মুখ চুখ খুবাই লৈ পেলাই ভেৰি বেড অৱস্থা আমাৰ চ' চেড চ' চেড তো টোপনিয়ে আছে চ' আমি খোৱা বোৱা কৰিলোঁ মানে হস্পিটেলত দেখালোঁ দেখাওঁতে মানে অলপমান ৰিপৰ্ট ল'ব দিলে আমাক কৰিবলৈ দিলে টেষ্ট অলপ টেষ্টবোৰ মানে কৰাওঁতে কি হ'ব আজি নহ'বগৈ কালি ৰাতিপুৱা কৰিব ৰাতিপুৱা এটা কৰিব লাগিব দুপৰীয়া এটা কৰিব লাগিব আৰু 1টামান বজাত আছে কৰিব লগা সেইকাৰণে মানে আমি থাকিব লগা হৈ গ'ল চ' এতিয়া ধুনীয়াকৈ হোটেল চোটেল বিচাৰোঁ চ' এইটো ভিডিঅ' ইমানতে শেষ কৰোঁ নেক্সট ভিডিঅ'ত ক'ত থাকোঁ আৰু সন্ধিয়া কিবা যাব লগা আছে নেকি চাওঁ আৰু সেইখিনি ভিডিঅ' মানে সেইখিনি বস্তু নেক্সট ভিডিঅ'ত কণ্টিনিউ কৰিম চাইছোঁ দেই বাই বাই টাটা